শুনাচোন অ কলে দোৱা ৱাশ্ৰুমত যাওঁ সেইটো ইয়াত নাই ইয়াতো বাথৰুমহে আছে তাতেইতো যাম অ আচ্ছা নমস্কাৰ মিক্স আজামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে বেহৰবাৰী আউটপোষ্ট চাইনে যদি বেহৰবাৰী আউটপোষ্টটো চাই তেতিয়াহ'লে আপোনালোকৰ বাবে আছে এটা ভাল খবৰ 2013 চনৰ আজিৰ দিনটোতেই শুভাৰম্ভ কৰা হৈছিল আমাৰ আটাইৰে মৰমৰ জনপ্ৰিয় অসমীয়া ধাৰাবাহিক বেহৰবাৰী আউটপোষ্ট চাওঁতে চাওঁতে বেহৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনে 10 বছৰ সম্পূৰ্ণ কৰিলে প্ৰিয় বন্ধু বান্ধৱীসকল সঁচাকৈয়ে এক গৌৰৱান্বিত সময় কিয়নো নৰ্থ ইষ্টৰ সকলোতকৈ বেছি সম্প্ৰচাৰ হোৱা ধাৰাবাহিকখনেই হৈছে বেহৰবাৰী আউটপোষ্ট আৰু বেহৰবাৰী আউটপোষ্টখনে বৰ্তমান সময়ত 2400তকৈ অধিক খণ্ড অতিক্ৰম কৰিবলৈ সক্ষম হৈছে বেহৰবাৰী আউটপোষ্টত অভিনয় কৰা কেকেদা মোহন এছ এছ আৰকে আদি কৰি প্ৰত্যেকগৰাকী অভিনেতা অভিনেত্ৰীৰ অভিনয় চাই আমি সঁচাকৈ আনন্দিত হওঁ আজিৰ এই শুভ দিনটোতে মোৰ ফালৰ পৰা বেহৰবাৰী আউটপোষ্টৰ সমূহ শিল্পী তথা সমূহ কৰ্মকৰ্তালৈ আন্তৰিক সেৱা ভৰা শুভেচ্ছা আৰু অভিনন্দন জনালোঁ লগতে আশা কৰিলোঁ এই ধাৰাবাহিকখনে যেনেকৈ অসমবাসী ৰাইজৰ পৰা ইমান মৰম আৰু আশীৰ্বাদ পাবলৈ সক্ষম হৈছে অনাগত দিনতো যাতে এনেদৰে মৰম আৰু আশীৰ্বাদ পাই আৰু আগুৱাই যাব পাৰে তাৰেই কামনা কৰিছোঁ এটা কাম কৰা তোমাৰ পুৰণা লেতেৰা ফুটা স্পটিং আছে নাই চব ফটাই চব ফটা ৰাস্তালৈ যোৱা মানে ফুটপাথত ধুনীয়াকৈ পাই লোৱা তাৰপিছত অ দাদা দিনটো খাবলৈ পোৱা নাই কিবা এটা দিয়ক অ দাদা দিনটো একো খাবলৈ পোৱা নাই কিবা এটা দিয়ক